নমস্কাৰ মই সুনীল কুমার দাস মই হঠাৎ আহিছো আৰু হঠাৎ গুচি যাম এটা বিশেষ কথা আপোনালোকৰ বাবে আগবঢ়াইছো মই আগতে কৈছিলোঁ যে আমাৰ ইয়াত সচৰাচৰ যিটো অসমৰ খাল বিল চাৰিওফালে যিটো মাছ পোৱা হৈছে ৰূপচন্দা মাছ সেইটো আচলতে ৰূপচন্দা মাছ নহয় সেই ৰূপচন্দা মাছটো আপোনালোকে নাখাব আৰু আপোনালোকে যদি গুগলত মাৰি চাই ৰূপচন্দা মাছত অমেগা থ্ৰী থাকে বুলি কৈছে একেবাৰে সেই ৰূপচন্দাটোত নাথাকে কোনটো ৰূপচন্দা আচল আপোনালোকে মোক কৈছিল যে আমাক ৰূপচন্দাৰ ছবি দিব লাগে এইটো যদি ৰূপচন্দা নহয় আচল ৰূপচন্দা কোনটো বুলি আপোনালোকে প্ৰশ্ন কৰিছিল মই দেখুৱাই দিছো এইটো আচল ৰূপচন্দা এইটোৱে আচল ৰূপচন্দা আপোনালোকে দেখা পাব কিজানি এইটো ৰূপচন্দা আচল ৰূপচন্দা মই আপোনালোকক দেখুৱাই দিছো এইটোহে আচল ৰূপচন্দা গতিকে এই ছবিখন মই আপোনালোকক দেখুৱালো আচল ৰূপচন্দা এইটো আৰু আমাৰ এইটো পিৰাণহাৰ বংশধৰ এইটো যিটো আৰু কোনে আনি অসমৰ এই খাল বিলত এইটো মাছ দি দিলে এই জৈৱ বৈচিত্ৰৰ কাৰণে বিৰাট ভাবুকি কেতিয়াও আপোনালোকে ৰূপচন্দা মাছ আপোনালোকে নাখাব আৰু পালন নকৰিব অসম চৰকাৰক বা কোনে কৈছিল ভাৰত চৰকাৰক বা কোনে কৈছিল কোনে কৰ পৰা আনি এটা ৰাক্ষস মাছ আমাৰ ইয়াত দি গোটেই খাল বিলৰ গোটেই পৰিস্থিতি নষ্ট কৰি দিছে আৰু মাছবিলাক এই যিটো ৰূপচন্দা মাছ কিমান ভয়াৱহ জানে পাঁচ কিলো দহ কিলোৰ ডাঙৰ ভকুৱা ৰৌকো তেওঁলোকে এই এই ৰূপচন্দা মাছটোৱে আমি যিটো পীৰা নহয় সেই মাছটোৱে কি কৰে আক্ৰমণ কৰিব পাৰে আগে বাজ্জা একফালে কামুৰি দিয়ে একফালে আনফালে কামুৰি দিয়ে এটা দহ কিলোৰ মাছকে এটা এক কিলোৰ ৰূপচন্দাই বগৰাই দিয়ে গতিকে কিমান ভয়ানক হ'ব পাৰে এই মাছটো আপোনালোকে জৈৱ বৈচিত্ৰৰ বাবে।